নতুন এটা ভিডিঅ'ত পুনৰবাৰ অসমৰ সকলোবিলাক গ্ৰেজুৱেট ল'ৰা ছোৱালীৰ বাবে সুবিধা আহিছে অৰ্থাৎ নতুনকৈ চাকৰি আহিছে এই চাকৰিটো আহিছে আপোনালোকৰ নেশ্যনেল ইনষ্টিটিউট অফ ৰুৰেল ডেভেলপমেণ্ট এণ্ড পঞ্চায়ত ৰাজৰ পৰা তো আপোনালোকে আবেদন কৰিব পাৰিব অনলাইনযোগে ইয়াত প্ৰথম কথা আপোনালোকৰ প'ষ্ট ৱাইজ যদি কথা পাতোঁ ইয়াত ট'টেল আপোনালোকৰ প'ষ্ট থাকিব আপোনালোকৰ পাঁচশ দহটাতকৈ অধিক প'ষ্ট থাকিব তো ইয়াৰ যিটো নেকি ৰিকুৱাৰমেণ্ট তাতে আপোনালোকে অনলাইনযোগে আবেদন কৰিব পাৰিব ইয়াৰ ইতিমধ্যে লিংক এক্টিভেট হৈ গৈছে আৰু অহা দহ আগষ্টলৈকে আপোনালোকে অনলাইন কৰি থাকিব পাৰিব তো অতি কম সময়ৰ ভিতৰত আপোনালোকে আবেদন কৰক যিহেতু আজি গম পাইছে খবৰটো প্ৰথম প'ষ্টটোৰ নাম কৈ দিছোঁ আপোনালোকক যিটো নেকি প্ৰথম পজিশ্যন সেইটোৰ নামটো হৈছে ষ্টেট প্ৰগ্ৰেম কৰ্ডিনেটৰ ইয়াত ট'টেল প'ষ্ট থাকিব দহটা ইয়াত আপোনালোকৰ জব প্ৰফাইলৰ যদি কথা পাতোঁ আপোনালোকৰ প্ৰথমে ইয়াত কোৱালিফিকেশ্যন অনুযায়ী যদি আমি কথা পাতোঁ প্ৰথম আপোনালোকক কৈ কোৱালিফিকেশ্যন বিচৰা হৈছে প'ষ্ট গ্ৰেজুৱেট যিকোনো ছাবজেক্টত অৰ্থাৎ ছাবজেক্টকেইটা মেনচন কৰা আছে ইকনমিক্স ৰুৰেল ডেভেলপমেণ্ট ৰুৰেল মেনেজ মেনেজমেণ্ট বা পলিটিকেল ছাইন্স বা ছ'চিয়লজি বা ছ'চিয়েল ৱৰ্ক বা ডেভেলপমেণ্ট ষ্টাডিছ বা তেনেকুৱা ধৰণৰ কিবা চিমিলাৰ ডিচিপ্লিন যদি আছে আপোনালোকে আবেদন কৰিব পাৰিব এই পদৰ বাবে ইয়াৰ উপৰিও আপোনালোকৰ মেট্ৰিকৰ যিটো নেকি টেন্থ হয় টেন্থত আপোনালোকৰ ছিক্সটি পাৰ্চেণ্ট পা মাৰ্কচ পোৱাটো কম্পালচৰি হ'ব লাগিব ইয়াৰ উপৰিও আপোনালোকৰ যিটো নেকি হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ টুৱেল্ভত আপোনালোকৰ মিনিমাম ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিব আৰু ইয়াৰ উপৰি আপোনালোকৰ গ্ৰেজুৱেশ্যন লেভেলত ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিব তেতিয়াহ'লে আপোনালোকে এই ৰিক্ৰুইটমেণ্টত আবেদন কৰিব পাৰিব তো নেক্সট আপোনালোকৰ যদি ইয়াত দৰমহা কিমান হ'ব তাৰ বিষয়ে যদি চিম্পলি কওঁ ইয়াত আপোনালোকৰ ৰিক'মেণ্ডেশ্যনৰ যদি আৰম্ভ কৰোঁ পঁচপন্ন হাজাৰৰ পৰা আৰম্ভ কৰ হ'ব আপোনালোকৰ দৰমহা আৰু বয়সৰ যদি কথা পাতোঁ ত্ৰিছৰ পৰা পঞ্চাছ বছৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে ইয়াত আবেদন কৰিব পাৰিব ইয়াৰ উপৰিও মিনিমাম যিটো নেকি কম্পিউটাৰ ছিক্স মহীয়া ডিপ্ল'মা থকাটো কম্পালচৰি নেক্সট পজিশ্যনৰ যদি কথা পাতোঁ নেক্সট প'ষ্টটোৰ নাম হৈছে য়ং ফেল' য'ত আপোনালোকৰ টুটেল প'ষ্ট থাকিব টু ফিফটি এটা ইয়াত জব প্ৰফাইলৰ যদি কথা পাতোঁ প্ৰথম আপোনালোকক গ্ৰেজুৱেশ্যন পাছ কৰিব লাগিব যিকোনো পষ্ট গ্ৰেজুৱেট কৰা ল'ৰা ছোৱালীয়ে ইয়াত আবেদন কৰিব পাৰিব ছে'ম কথা ইকনমিক্স ৰুৰেল ডেভেলপমেণ্ট ৰুৰেল মেনেজমেণ্ট পলিটিকেল ছাইন্স ছ'চিয়েলজি ছ'চিয়েল ৱৰ্ক ডেভেলপমেণ্ট ষ্টাডিজ এনেকুৱা ধৰণৰ কিবা যদি ছাবজেক্টত আপোনালোকৰ প'ষ্ট গ্ৰেজুৱেচন আছে তেওঁ আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ উপৰিও চিমিলাৰ তেনেকুৱা ধৰণৰ যদি ডিচিপ্লিন আছে তথাপিও আবেদনকৈ আবেদন কৰিব পাৰিব পাৰ্চেণ্টেজৰ যদি কথা পাতোঁ ছিক্সটি পাৰ্চেণ্ট লাগিব মেট্ৰিকত আৰু ফিফটি পাৰ্চেণ্ট লাগিব হাই ছেকেণ্ডেৰীত ইয়াৰ উপৰিও ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিব গ্ৰেজুৱেট লেভেলৰ তো আপোনালোকে আবেদন কৰক সোনকালে ইয়াৰ উপৰিও আপোনালোকৰ যিকোনো দুটাই লেংগুৱেজ অৰ্থাৎ ইংলিছ বা হিন্দী আপোনালোকে জানিব লাগিব আৰু ইয়াৰ উপৰিও ৰাইটিং বা স্পিকিং এই দুয়োটা মাধ্যমত থাকিব লাগিব নেক্সট আমি কথা পাতিম ইয়াৰ বয়সৰ কথা ইয়াত বয়স আপোনালোকৰ পঁচিছৰ পৰা আৰম্ভ কৰি ত্ৰিছ বছৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব নেক্সট ইয়াৰ যদি দৰমহাৰ কথা পাতোঁ ইয়াত মিনিমাম দৰমহা ষ্টাৰ্টিং হ'ব পঁয়ত্ৰিছ হাজাৰ পাৰ মাথ আপোনালোকে ফুল্লি দৰমহা দিয়া হ'ব পঁয়ত্ৰিছ হাজাৰ প্ৰতিমাহে আৰু নেক্সট প'ষ্টৰ নাম হৈছে আপোনালোকৰ ক্লাষ্টাৰ লেভেল ৰিচ'ৰ্চ পাৰ্চন য'ত ট'টেল আঢ়ৈশটা প'ষ্ট থাকিব ইয়াত আপোনালোকৰ কোৱালিফিকেশ্যন অনুযায়ী চাওঁ ইয়াত আপোনালোকক প্ৰথমে আপোনালোকে যিকোনো ডিচিপ্লিনত যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব তো যিখিনি নেকি অসমৰ ল'ৰা ছোৱালী আছে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা মেজৰত হওক বা জেনেৰেলে হওক কোনো কথা নাই তেওঁলোকে এই পদৰ বাবে আবেদন কৰিব পাৰে এই প'ষ্টটোৰ নাম হৈছে আপোনালোকৰ ক্লাষ্টাৰ লেভেল ৰিচৰ্চ পাৰ্চন য'ত আঢ়ৈশটা পদ আছে ইয়াত দৰমহাৰ যদি কথা পাতোঁ ইয়াত আপোনালোকক দৰমহা বাৰ হাজাৰ পাঁচশকৈ দিয়া হ'ব প্ৰতি মাহে আপোনালোকক ইয়াৰ আবেদন কৰক আৰু আবেদনৰ লাষ্ট ডেট থাকিব আঠ চৰি দহ দহ আগষ্ট দুহেজাৰ বিছ ত' অনলাইন লিংক ডেছক্ৰিপশ্যন বক্সত আছে আপোনালোকে ক্লিক কৰক আৰু অনলাইন কেনেকৈ কৰিব যদিহে তাৰ প্ৰচেছ লাগে তেতিয়াহ'লে আপোনালোকে তলত কমেণ্ট কৰি জনাওক যে অনলাইনৰ লিংকৰ সৈতে আপোনালোকে কেনেকুৱা আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিয়ক বুলি তেতিয়া ডেফিনেটলি মই দেখুৱাম ইয়াৰ যিটো ছেকেণ্ড পাৰ্ট ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু সকলো অসমৰ ল'ৰা ছোৱালীৰ সৈতে শ্বেয়াৰ কৰক যাতে সকলো গ্ৰেজুৱেশ্যন কৰা ল'ৰা ছোৱালীয়ে এই পদৰ বাবে আবেদন কৰক আৰু এই যিটো নেকি ৰিকুৱাইটমেণ্ট আহিছে আকৌ এবাৰ কৈছোঁ নেশ্যনেল ইনষ্টিটিউট অফ ৰুৰেল ডেভেলপমেণ্ট এণ্ড পঞ্চায়তী ৰাজৰ ফালৰ পৰা চিম্পলী এন আই আৰ ডি এণ্ড পিয়াৰ বুলি কোৱা হয় হায়দৰাবাদত আছে আপোনালোকৰ ফুল্লি অসমৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব ইয়াত হায়দৰাবাদ বুলি কোৱাৰ লগে লগে এইটো কথা নহয় যে অসমৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব নোৱাৰিব এইটো অল আছাম অৰ্থাৎ অল ইণ্ডিয়া ৰিকুৱাইটমেণ্ট হয় সকলোকে অসমৰ সকলো ল'ৰা ছোৱালীয়ে ইয়াত ইলিজিবল হ'ব আবেদন কৰিব পাৰিব ত' আবেদন কৰক আৰু ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ